Hello friends, আজিৰ ভিডিঅ'টোত আমি MS Excelৰ কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ আলোচনা কৰিম। এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড 3 কম্পিউটাৰ টেষ্টৰ বাবে ইম্পৰ্টেন্ট কোৱেশ্চনছ হয় এইখিনি। ইয়াতে কিছুমান কেণ্ডিডেটছৰ মাৰ্কছবিলাক দিয়া আছে। ইয়াৰ পৰা আমি পাঁচটা কোৱেশ্চন এনসাৰ কৰিব লাগিব। সামেশন, এভাৰেজ, নেক্সট হৈছে ৰিজাল্ট, ডিভিজন আৰু ৰেংক। তো এইখিনি যেটো কোৱেশ্চন পেপাৰ থাকিব সেই কোৱেশ্চন পেপাৰত যিখন টেবুল থাকিব টেবুলখিনি প্ৰথমতে আপুনি টাইপ কৰি ল'ব লাগিব আৰু ইয়াৰ পিছত এটা এটাকৈ কোৱেশ্চনবিলাকৰ এনসাৰবিলাক কৰি যাব লাগিব। প্ৰথমতে আমি হেডিংখিনি লিখি লৈছোঁ ইয়াতে। তো এনেকুৱা ধৰণৰ বিভিন্ন MS Excel, পাৱাৰ পইণ্ট আৰু মাইক্ৰ'ছফ্ট ৱৰ্ডৰ কোৱেশ্চনছবিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল বাটনটো দবাই ৰাখিবলৈ নাপাহৰিব। তো ইয়াতে এভাৰেজ, ইয়াৰ পিছত নেক্সট হৈছে ৰিজাল্ট, ইয়াতে কিছুমান কণ্ডিশ্যন দিয়া থাকিব। ইয়াৰ পিছত ডিভিজন আৰু ৰেংক, এই গোটেইখিনি আমি হেডিংখিনি লিখি ল'লোঁ। তো এতিয়া ইয়াত যিখিনি ডাটা দিয়া আছে তো এই ডাটাখিনিৰ ওপৰত বেছ কৰি পেলাই আমি প্ৰথম কুৱেশ্যনটোৰ এনসাৰ কৰিম। প্ৰথম কুৱেশ্যনটো দিয়া আছে ফাইণ্ড দ্য টোটেল মাৰ্ক, নেক্সট টু এভাৰেজ, ৰিজাল্ট, এনেকুৱাকৈ ইয়াতে টোটেল মাৰ্কছটো উলিয়াব লাগিব। প্ৰথম কুৱেশ্যন ফাইণ্ড দ্য টোটেল মাৰ্কছ, অৰ্থাৎ প্ৰত্যেকজন কেণ্ডিডেটে কিমান মাৰ্কছ পালে এছামিজ, মেথছ, ইংলিছ, ছ'চিয়েল ছায়েন্স, জেনেৰেল ছায়েন্স আৰু এডভান্স মেথছ, এই গোটেইকেইটা লগ কৰি পেলাই এইটো টোটেলটো আমি ইয়াত উলিয়াব লাগিব। এক্সেলত টোটেল উলিওৱাৰ কাৰণে এটা ফৰ্মুলাটো হৈছে কি ইকুৱেল চিন দিব লাগিব, তাৰপিছত ছাম লিখিব লাগিব, SUM, স্মল লেটাৰ বা কেপিটেল লেটাৰ যিকোনো লিখিলে হ'ব। আৰু ইয়াৰ পিছত ফাৰ্ষ্ট ব্ৰেকেটটো অ'পেন কৰিব। ইয়াৰ পিছত গোটেইখিনি চিলেক্ট কৰি দিব, এছামিছৰ পৰা আপ টু এডভান্স মেথছলৈকে গোটেইখিনি চিলেক্ট কৰি দিলোঁ। তো ইয়াৰ পিছত ব্ৰেকেটটো বন্ধ কৰিব, বন্ধ কৰি পেলাই এণ্টাৰ প্ৰেছ কৰি দিব, হৈ গ'ল 309 হ'ল। অৰ্থাৎ এই 6টা ছাবজেক্ট প্লাছ কৰোঁতে 309 হ'ল। এতিয়া নেক্সটটো তেনেকুৱাকৈ ইয়াতে যিটো ৰাইট ছাইডৰ কৰ্নাৰ আছে এইটো তলত ধৰি পেলাই এনেকুৱাকৈ টানি দিব। তো এইখিনি গোটেই আপোনাৰ ছামটো ওলাই গ'ল, অৰ্থাৎ টোটেলটো এনেকুৱাকৈ হৈ গ'ল। এতিয়া নেক্সট কুৱেশ্যনটো আহিছোঁ ফাইণ্ড দ্য এভাৰেজ, এভাৰেজটো কেনেকুৱাকৈ উলিয়াব। তো এটা 6টা ছাবজেক্টৰ টোটেল মাৰ্কছটো আমি উলিয়ালোঁ। এতিয়া এভাৰেজ হ'বলৈ হ'লে এই টোটেল মাৰ্কছক আমি 6ৰে ডিভাইড কৰিব লাগিব, বা পাৰ্চেণ্টেজত উলিয়ালোঁ তেনেকুৱাকৈ উলিয়াব পাৰি। ইয়াতে ইকুৱেল চিন দিব লাগিব, তাৰপিছত এভাৰেজ, আমি কি লিখিম এইটো এভাৰেজ, নাইবা এইটো ডাইৰেক্টলি লিখিব পাৰি। আমি চেলটো চিলেক্ট কৰোঁ, I3 হ'ব, এইটো I3 ইজ ইকুৱেল টু I3, বা ডাইৰেক্টলি ইয়াতে চেলটোত ক্লিক কৰিলে I3 আহি যাব। নেক্সট ডিভাইড বাই, ইয়াতে 6 নম্বৰ 6টা ছাবজেক্ট আছে, গতিকে 6ৰে আমি ডিভাইড কৰিম, ডিভাইড বাই 6। ইয়াৰ পিছত এণ্টাৰ প্ৰেছ কৰি দিব। তো এণ্টাৰ প্ৰেছ কৰিলে আপোনাৰ ৰিজাল্টটো আহি যাব 51.50 আহি গ'ল। এতিয়া বাকী কেইটাতো তেনেকুৱাকৈ আমি ইয়াতে ৰাইট ছাইডৰ যিটো কৰ্নাৰ আছে ইয়াতে পাৰ্চেণ্টেজতো উলিয়াব পাৰি, এইটো ডাইৰেক্টলি পাৰ্চেণ্টেজত গৈ পেলাই সেইটো পিছত দেখুৱাম এটা ভিডিঅ'ত। তো নেক্সট এতিয়া আমি ইয়াৰ পিছৰ যিখিনি মাৰ্কছ আছিলে এইখিনিৰো এভাৰেজটো উলিয়াম, একেই প্ৰচেছ। ইয়াতে ধৰি পেলাই কৰ্নাৰত ধৰি পেলাই তলফালে স্ক্ৰল ডাউন কৰি দিব, গোটেইখিনিৰ এভাৰেজটো আহি গ'ল। এতিয়া ৰিজাল্ট, কুৱেশ্যন নম্বৰ 3 ইয়াতে দিয়া আছে ফাইণ্ড দ্য ৰিজাল্ট ইফ মাৰ্কছ ইন অল ছাবজেক্টছ ইজ গ্ৰেটাৰ দেন 30 পাছ ইলছ ফেইল, অৰ্থাৎ প্ৰত্যেকটো ছাবজেক্টতে 30 মাৰ্কছতকৈ এবভ পাব লাগিব, তেতিয়া পাছ হ'ব, নহ'লে ফেইল হ'ব। তো এইটো কণ্ডিশ্যন আমি ইফ ইউজ কৰিব লাগিব। যিকোনো এক্সেলত ফৰ্মুলা ইউজ কৰিলে প্ৰথমতে ইকুৱেল চিন দিব লাগিব। চ' ইয়াতে ইকুৱেলটো দিব লাগিব, ইকুৱেল ইফ, ইয়াৰ পিছত যিহেতু ইফ ইয়াতে কণ্ডিশ্যন বহুকেইটা আছে, গোটেইকেইটা ছাবজেক্টত কৰিব লাগিব। চ' আকৌ এণ্ড এটা ইউজ কৰিব লাগিব, ইফ ব্ৰেকেট অ'পেন কৰি পেলাই এণ্ড, আকৌ ব্ৰেকেট অ'পেন কৰি পেলাই আকৌ ইফ দিব লাগিব, ইফ। এতিয়া প্ৰথম ছাবজেক্ট অৰ্থাৎ এছামিজ ছাবজেক্ট যিটো আছে সেই চেলটো চিলেক্ট কৰিম, গ্ৰেটাৰ দেন কণ্ডিশ্যন দিয়া আছে 30, কমা, নেক্সট আকৌ মেথছৰটো চিলেক্ট কৰিম, গ্ৰেটাৰ দেন 30, এগেইন কমা, নেক্সট ইংলিছৰ চেলটো চিলেক্ট কৰিম, গ্ৰেটাৰ দেন 30, কমা, ছ'চিয়েল ছায়েন্সৰ চেলটো চিলেক্ট কৰিম, গ্ৰেটাৰ দেন 30, নেক্সট জেনেৰেল ছায়েন্স চেলটো চিলেক্ট কৰি লওঁ, তাৰপিছত গ্ৰেটাৰ দেন 30, কমা, নেক্সট এডভান্স মেথছৰ যিটো চেল আছে এইটো চুজ কৰিম, ইয়াৰ পিছত গ্ৰেটাৰ দেন 30, হৈ গ'ল 6টা ছাবজেক্টৰ। এতিয়া ব্ৰেকেট ক্ল'জ কৰিব লাগিব, ক্ল'জ কৰি পেলাই কমা, তাৰপিছত ইনভাৰ্টেড কমা 5, তাৰপিছতে কমা দি পেলাই ফল্ছ হ'লে, অৰ্থাৎ যদি এইখিনি কণ্ডিশ্যন ফুলফিল নহয় তেতিয়াহ'লে ফেইল দিব লাগিব। ইয়াতে ইনভাৰ্টেড কমাত প্ৰথমতে আমি 5 লিখিব লাগিব, অৰ্থাৎ যদি প্ৰত্যেকটো ছাবজেক্টৰ মাৰ্কছটো 30তকৈ ডাঙৰ তেনেহ'লে 5, কমা দি পেলাই যদি ফল্ছ অৰ্থাৎ ইফ
এই কণ্ডিশ্যনটো নহয় তেনেহ'লে ফেইল এইটো আমি ইনভাৰ্টেড কমাত লিখিব লাগিব ডাইৰেক্ট লিখিলে নহ'ব ইনভাৰ্টেড কমা ষ্টাৰ্ট ফেইল ফেইল ইনভাৰ্টেড কমা বন্ধ তাৰপিছতে ব্ৰেকেট ক্লোজ আৰু এটা ব্ৰেকেট লাগিব হৈছে এণ্টাৰ মাৰি দিলে ইয়াতে পাছ হৈ গ'ল চাওক এতিয়া ইয়াতে চাওক গোটেইকেইটা ছাবজেক্টৰ মাৰ্কছটো 30তকৈ এবাভ আছে সেইকাৰণে পাছ হৈছে তো এইটো তেনেকুৱা ধৰণৰ হয় তলফালে স্ক্ৰল ডাউন কৰিলে যিখিনি আছে সেই যিটো মতে ৰিজাল্টটো চেঞ্জ হৈ যাব ঠিক আছে এইখিনি হৈছে আমি টোটেল এভাৰেজ আৰু ৰিজাল্টটো কিদৰে উলিয়াব পাৰিম গোটেইকেইটা ছাবজেক্টত যদি 30 হ'ব ইয়াতে এটা চেঞ্জ কৰি দেখুৱাইছোঁ 20 চ' 20 লিখাৰ লগে লগে এইফালে আপডেট হৈ যাব ফেইল হৈ গ'ল কাৰণ এইটো যিহেতু মাৰ্কছটো আমাৰ যিটো কণ্ডিশ্যন দিছিলে 30তকৈ কম হয় তেনেকুৱা ধৰণৰ আকৌ চাওক এইটো বঢ়াই দিছোঁ পাছ হৈ গ'ল তেনেকুৱা এতিয়া ডিভিজনটো কেনেকুৱাকৈ উলিয়াম তো ডিভিজনৰ বাবে ইয়াতে কণ্ডিশ্যন দিয়া আছে 60% হ'লে ফাৰ্ষ্ট 45% হ'লে ছেকেণ্ড পিছতে 30% থাৰ্ড আৰু তাতকৈ লেছ হ'লে ফেইল ডিভিজনটো আমি উলিওৱাৰ বাবে ফৰ্মুলা ইউজ কৰিব লাগিব ইয়াতো আমি ইফ ইউজ কৰিব লাগিব ইজ ইকুৱেল টু ইফ ইয়াত কিন্তু তেতিয়া দৰে নহয় ইয়াত ফাৰ্ষ্ট ডিভিজনৰ কাৰণে আমি কণ্ডিশ্যনটো দিম এই যিটো চেল অৰ্থাৎ পাৰ্চেণ্টেজটো চালে হ'ব বা এভাৰেজটো চালে হ'ব 50.67 আছে সেই চেলটো চিলেক্ট কৰিম J3 অৰ্থাৎ ইজ গ্ৰেটাৰ দেন কিমান হ'ব 60 যদি 60তকৈ বেছি হয় কমা এইটো ইনভাৰ্টেড কমাৰ ভিতৰত লিখিব লাগিব ফাৰ্ষ্ট ডিভিজন অৰ্থাৎ 60তকৈ বেছি হ'লে ফাৰ্ষ্ট ইনভাৰ্টেড কমা ক্লোজ নেক্সট কমা আকৌ ইফ ইয়াৰ পিছত আকৌ ইফ দিব লাগিব ইফ দি পেলাই ব্ৰেকেট ষ্টাৰ্ট এইবাৰ সেম সেল সিলেক্ট কৰিম কিন্তু মাৰ্কসটো কিমান হ'ব 45 যেটো সেকেন্ড কন্ডিশন দিছে 45 হলে সেকেন্ড ডিভিজন ইজ গ্ৰেটাৰ দেন 45 তো কমা ইনভার্টেড কমা স্টার্ট সেকেন্ড ডিভিজন অর্থাৎ 45% কৈ এবাৰ বলে সেকেন্ড ডিভিজন নেক্সট থার্ড ডিভিজনৰ কাৰণে আকৌ কন্ডিশন দিব লাগিব ইফ ইয়াৰ পিছত সেম সেলটো সিলেক্ট কৰিম J3 ইজ গ্ৰেটাৰ দেন 30 তেতিয়া হলে 30 তাৰ পিছত কমা দিব লাগিব থাৰ্ড ডিভিজন অৰ্থাৎ থাৰ্ড এটি ইনভার্টেড কমাৰ ভিতৰত লিখিব লাগিব কমা আৰু তাতকৈ যদি কম হয় তেতিয়া হলে ফেইল হ'ব গতিকে আৰু কন্ডিশন দিব লাগে কমা দি পেলাই ফলস ভ্যালু যদি ফলস ভ্যালু কাৰণে আমি ইয়াতে ফেইল লিখিম ইনভার্টেড কমাৰ ভিতৰত লিখিব লাগিব ইনভার্টেড কমাৰ ভিতৰত লিখিলে ফেইল ওকে এইখিনি আছিল নেক্সট ইয়াতে এতিয়া এটো ক্লোজ কৰি দিম আমি ব্ৰেকেটটো এইখিনি হৈছে ডিভিজনৰ কাৰণে ফাৰ্ষ্ট ডিভিজন যদি 60% কৈ অধিক হয় ইয়াতে এটা কম হৈছে তো ব্ৰেকেট এটা কম হৈছে তো ওকে ইএস কৰি দিলে হৈ যাব সেকেন্ড আহি গৈছে চাওক এতিয়া নেক্সট বাকিখিনি আমি এনেকৈ স্ক্ৰল ডাউন কৰি দিম তলফালে এটো প্ৰেছ কৰি পেলাই ইয়াতে সেকেন্ড ডিভিজন থাৰ্ড ডিভিজন ফাৰ্ষ্ট ডিভিজন তেনেকৈ এইখিনি পাৰ্চেন্টেজৰ লগত মিলাই পেলাই আহি যাব এটো আছিল আমাৰ কোৱেশ্চন নম্বৰ 4 এতিয়া আমি ইয়াত যদি মাৰ্কস বিলাক চেঞ্জ কৰি দিও তেতিয়া এফালে ৰিজাল্ট বিলাকো চেঞ্জ হৈ যাব এভাৰেজ তোৰ ওপৰত বেস কৰি পেলাই এই যেটো ডিভিজনল আমি উলিয়ালো এতিয়া আমি শেষত ৰ্যাঙ্ক উলিয়াম এতে এটা ৰাজেনৰ মাৰ্কস বিলাক আমি চেঞ্জ কৰি পেলাই চাই লৈছো এটো কাম কৰি আছে নে নাই তো গোটেই নে কাৰেক্ট আছে ইয়াতে 10 আৰু 5 বিলাক কমাই দিছো ইয়াতো কমাই দিও কিছু পৰিমাণে তো ইয়াতে 11 দি দিও নেক্সট ইয়াতো অকমান কমাই দিও ওকে এইখিনি কৰাৰ পিছত চাওক ইয়াতে ফেইল আহিছে তো এফালে ডিভিজনতো ফেইল আহিছে যেহেতু 21 এভাৰেজ আছে গতিকে ফেইল তো তেনেকুৱা ধৰণৰ এতিয়া ৰ্যাঙ্ক অৰ্থাৎ ইয়াতে 6 জন ক্যান্ডিডেটস আছে তো কাৰ ৰ্যাঙ্ক কিমান হয় এটো কোৱেশ্চন নম্বৰ 5 ত দিছে ফাইন্ড ৰ্যাঙ্ক অফ অল ষ্টুডেন্টস গোটেইবিলাক ষ্টুডেন্টৰ ৰ্যাঙ্ক উলিয়াব দিছে তো ইয়াৰ কাৰণে ফৰ্মুলাটো আছে ইজ ইকুৱেল টু ৰ্যাঙ্ক লিখিব লাগিব এক্সেলত প্ৰত্যেকটো ফৰ্মুলাতে ইকুৱেল চিনটো দিব লাগে তাৰ পিছত ৰ্যাঙ্ক তো ৰ্যাঙ্ক ওয়াৰ্ডটোত ক্লিক কৰি দিব পাৰে বা ট্যাপ কৰি দিলেও এটো আহি যাব তাৰ পিছত ব্ৰেকেট ওপেন তে ৰ্যাঙ্ক আমি কাৰ উলিয়াম এই যেটো টোটাল মাৰ্কস আছে টোটাল মাৰ্কসৰ পৰা আমি ৰ্যাঙ্কটো গম পাম এটা 6 জন ক্যান্ডিডেট আছে কাৰ ৰ্যাঙ্ক ফাৰ্স্ট হ'ব সেকেন্ড হ'ব থাৰ্ড হ'ব আমি গম পাম এটো টোটাল মাৰ্কসৰ পৰা হেকান টোটাল মাৰ্কসৰ আমি যেটো সেল আছে এটো সিলেক্ট কৰিলো ইয়াৰ পিছত আমি কোড সাম এইখিনি গোটেই টেবুলেৰে অৰ্থাৎ এই যেটো ৰো আছে গোটেইনি সিলেক্ট কৰি দিম আৰু F4 প্ৰেছ কৰি দিম যাতে এইখিনি লক হৈ যায় তেতিয়া এই টেবুলখিনি লক হৈ যাব অৰ্থাৎ আমি স্ক্ৰল ডাউন কৰিলে বাকি এটা ৰিজাল্ট আহি যাব নহলে ৰিজাল্ট বিলাক ডিফাৰেন্ট দেখাব যদি আমি F4 প্ৰেছ নকৰো তো এতিয়া এইখিনি টানি দিম তো ইয়াতে ৰ্যাঙ্ক 1 2 3 4 5 6
কাৰ ৰেংক কিমান আছে বা কিমান মাৰ্কছ বেছিকৈ পাইছে তেওঁৰ ৰেংক কম 1 হ'ব তেনেকুৱাকৈ এইখিনি আহি যাব আশা কৰোঁ ইয়াতে আপোনালোকে গোটেইখিনি কুৱেশ্যন বুজি পালে পাঁচটা কুৱেশ্যন আমি ইয়াতে সলভ কৰিলোঁ প্ৰথমটো হৈছে টোটেলটো আমি কিদৰে উলিয়ালোঁ ইকুৱেল চিন দিব লাগিব ইয়াৰ পিছত আমি যিকেইটা ছাবজেক্ট আছে অৰ্থাৎ এছামিছৰ পৰা মেথছলৈকে সেইখিনি আমি টোটেল কৰি দিছোঁ ইয়াতে চাওক ফৰ্মুলাটো ইজ ইকুৱেল টু চাম ইয়াৰ পিছত C3 to H3 ইয়ালৈকে এণ্টাৰ কৰি দিছোঁ পিছৰখিনি তলফাত আনি দিছোঁ হৈ গৈছে নেক্সট এভাৰেজৰ বাবে আমি কি কৰিছোঁ টোটেল মাৰ্কছক আমি ডিভাইড কৰিছোঁ টোটেল ছাবজেক্টেৰে অৰ্থাৎ 6টা ছাবজেক্ট আছে চ' 6 ডিভাইড কৰিছোঁ ইয়াৰ পিছত ৰিজাল্টত কণ্ডিশ্যন আছিলে 30তকৈ প্ৰত্যেকটো ছাবজেক্টত বেছি পাব লাগিব সেইকাৰণে আমি ইফ ইউজ কৰিম আৰু বহুকেইটা যিহেতু ছাবজেক্ট আছে গতিকে ইফ এন দি পেলাই আমি এনেকুৱাকৈ গোটেইকেইটা মাৰ্কছ চিলেক্ট কৰিম গ্ৰেটাৰ দেন 30 কমা দি পেলাই লাষ্টত ব্ৰেকেটটো ক্ল'জ কৰিম আৰু কমা দি পেলাই ইনভাৰ্টেড কমাৰ ভিতৰত পাছ আৰু কমা দি পেলাই ইনভাৰ্টেড কমাৰ ভিতৰত ফেইল তাৰপিছত ব্ৰেকেট ক্ল'জ এইখিনি আছিলে আমাৰ ৰিজাল্ট উলিওৱা সূত্ৰটো নেক্সট হৈছে ডিভিজন কিদৰে উলিয়াইছোঁ আমি ইয়াতো ইফ কণ্ডিশ্যন ইউজ কৰিছোঁ ইফ J3 অৰ্থাৎ ডিভিজনটো আমি চাব লাগিলে হ'লে কিহত চাম আমি এইটো পাৰ্চেণ্টেজত চাম সেইকাৰণে পাৰ্চেণ্টেজৰ চেলটো আমি চিলেক্ট কৰি দিছিলোঁ পাৰ্চেণ্টেজৰ চেলটো চিলেক্ট কৰি পেলাই গ্ৰেটাৰ দেন 60 হ'লে ফাৰ্ষ্ট গ্ৰেটাৰ দেন 60 লিখি পেলাই ইনভাৰ্টেড কমাৰ ভিতৰত ফাৰ্ষ্ট নেক্সট আকৌ কমা দি পেলাই আকৌ ইফ সেইটো যিটো চেল হয় এভাৰেজে হয় যিহেতু তো সেইটো চিলেক্ট কৰি কেনে গ্ৰেটাৰ দেন 45 হ'লে ছেকেণ্ড নেক্সট আকৌ কমা দি পেলাই ইফ ইউজ কৰিছোঁ এনেকুৱাকৈ আমি ডিভিজনটো তাৰপিছত ৰেংকৰ কাৰণে ফৰ্মুলাটো ইকুৱেল টু দি পেলাই ৰেংক দিব লাগিব ৰেংকটো আমি ক'ত ওলাম টোটেল মাৰ্কছৰ ওপৰত বেছ কৰি পেলাই চ' টোটেল মাৰ্কছৰ চেলটো চিলেক্ট কৰিছোঁ আৰু তাৰ পৰা নেক্সট যিখিনি মাৰ্কছ আছিলে গোটেই ৰ'টো আমি চিলেক্ট কৰি লৈছোঁ আৰু তাত F4 প্ৰেছ কৰিছোঁ যাতে লক হৈ যায় এইখিনি আছিলে ভিডিঅ'টো ভালে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ